আগমনের লগেলগে রাজ্যর বিল জলাশয় সমূহ উপস্থিত হয়হি পরিভ্রমী পক্ষী সমূহ। ব্যতিক্রম নহয় বরহমপুরের শিঙিয়া কুটনির সরিয়হতলি পথার। আন আন বছর সমূহর দরে এইবার শীতর আগমনের লগেলগেই সরিয়হতলি পথারর জলাশয়ত উপস্থিত হয়েছে পরিভ্রমী পক্ষী। এতিয়া পরিভ্রমী পক্ষীর কাকলিরে মুখরিত হয়ে পড়েছে এই বিশেষ পথারখন। খরালি কামচরাইকে আদি করে বিভিন্ন পরিভ্রমী পক্ষীয়ে শিঙিয়া পুতনির এই বিশেষ স্থানট সৃষ্টি করা নয়নাভিরাম দৃশ্য চাবলৈও সেই স্থানত ভিড় করেছেহি বহুজনে। আনহাতে এই পরিভ্রমী পক্ষী সমূহর কোনো লোকে যাতে ক্ষতি করিব নোৱাৰে তার উপরতো লক্ষ্য রাখিছে স্থানীয় যুবকসকলে। ইয়ালৈ আপোনাৰ এইখন হল বাৰটি জলা, শিঙিয়া পুতনি বাৰটি জলা, আৰু এইখন হল আপোনাৰ সৰিয়হতলি। এইখন মানে মানে আগা পিছা দুইখন সন্মুখা সন্মুখী পথাৰো। শীতকাল হোৱাৰ লগে লগে ইয়ালে অনেক ধৰণৰ আপোনাৰ চৰাই আহে, যেনে আপোনাৰ এয়া আপোনালোকৰ সন্মুখতে আছে খৰালি হাঁহ, এফালে আছে কাম চৰাই আৰু অন্যান্য কিবাকিবি বহুত চৰাই আহে। আৰু পৰিৱেশটো ভাল লাগে, বহুত চৰাই, হাজাৰ হাজাৰ চৰাই পৰি থাকে। গতিকে আমাৰ অঞ্চলটোত যে ইমানখিনি চৰাই পৰি থাকে একেলগে, আমাৰ সঁচাকৈ ভাল লাগে। আমি ৰক্ষণাবেক্ষণো দিওঁ যাতে কোনোবা দুষ্কৃতিকাৰী ইয়াত মাৰিব নোৱাৰে, সেইখিনি আমি চোৱা চিতা কৰোঁ। ৰাতি দিন এফালে আমাৰ অহা যোৱা কৰিয়ে থাকোঁ। গতিকে আমি গৌৰৱান্বিত কৰোঁ আমাৰ অঞ্চলৰ, মই এজন নাগৰিক হিচাপে, আমাৰ অঞ্চলৰ এজন ল'ৰা হিচাপে আমাৰ ইমানখিনি চৰাই পোৱাৰ কাৰণে সঁচাকৈ ভাল লাগে। আমাৰ তিনিখন জলা আছে ইয়াতে, হাঁহিলা জলা, সৰিয়হতলি, আমাৰ গগৈ জলা। আপোনাৰ শীতকাল অহাৰ লগে লগে আপোনাৰ বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাইবিলাক আপোনাৰ ইয়াত দেখিবলৈ পাব। বিশেষকৈ খৰালি, কাম চৰাই, বৰটোকোলা বা বিভিন্ন তেনেকুৱা প্ৰজাতিৰ ইয়াত চৰাই পোৱা যায়। এই উৰিয়াগাঁও ননৈ যিটো সংযোগী আমাৰ পথ আছে, এই পথটোদি যিমানবিলাক মানুহ অহা যোৱা কৰে দিনটোত, সকলোৱে এখন্তেক হ'লেও ৰৈ পেলাই এই পৰিভ্ৰমী চৰাইবিলাক এপাক চাই যায়। অকণমান খন্তেক জিৰাই পেলাই চৰাই মানে যিটো তেওঁলোকৰ কলৰৱ, যিটো নান্দনিক যিটো দৃশ্য, তেওঁলোকে মানে অকণমান ৰৈ হ'লেও পেলাই চাই যায়। গতিকে ভাল লাগে আমাৰ, আমি গৌৰৱান্বিত অঞ্চলটোত ধৰক এনেকুৱা পৰিভ্ৰমী চৰাইবিলাক যে আহি পেলাই আমাৰ ইয়াত পৰেহি। আৰু আমাৰ যিখিনি আমাৰ স্থানীয় যুৱক যুৱ আছে, তেখেতসকলেও অন্যান্য বা বেলেগৰ পৰা যদি মানুহ আহি পেলাই ইয়াত ক্ষতি কৰিব বিচাৰে, তেওঁলোকে নিদিয়ে, কোনো দিন বাধা দিয়ে, সদায় বাধা দি আহিছে। আৰু আমি মানে এই সৰিয়হতলি আৰু ঘগৰ জলাহৰ বাসিন্দা, মানে স্থায়ী বাসিন্দা হিচাপে আমি গৌৰৱান্বিত। পূৰ্ব তুলনাত বৃদ্ধি পাইছে চৰাই, বহুত বৃদ্ধি পাইছে। প্ৰতি বছৰে আহে, প্ৰতি বছৰে আহে, প্ৰতি বছৰে। শীতকাল অহাৰ লগে লগে আপোনালোকে বিভিন্ন ধৰণৰ চৰাই ইয়াত দেখিবলৈ পাব, বিভিন্ন ধৰণৰ চৰাই আহে। আৰু বিশেষকৈ আপুনি ৰাতিপুৱা ভাগত ইয়াত এই ৰাস্তাটোদি যিমানবিলাক মানুহ সজাগ কৰি থাকে, সকলোৱে ৰৈ পেলাই এই নান্দনিক দৃশ্যবিলাক অকণমান চাই যায়।